বেহাৰবাৰীৰ পুলিচ তৰামাইৰ কন্যাৰ এটা ভিডিঅ' বহুত বেছি ভাইৰেল হৈ পৰিছে মই ভাবিলোঁ আপোনালোকলৈ শ্বেয়াৰ কৰি দিওঁ কাৰণ আপোনালোকেতো বেহাৰবাৰীৰ আউটপোষ্টৰ তৰামাইৰ ভিডিঅ' চাই ভালেই পায় কাৰণ মোৰ প্ৰতিটো ভিডিঅ' আপোনালোকে চাই আছে গতিকে চাওকচোন তৰামাই জীয়েকে আমাৰ আমাৰ অসমৰ জনপ্ৰিয় হাৰ্থ জুবিনদাৰ লগত কি কৰিলে আপোনালোকে এই ভিডিঅ'টো দেখিছেই নহয় বেহাৰবাৰী আউটপোষ্টৰ তৰামাই জীয়েকৰ ভিডিঅ' সঁচাকৈ জুবিনদাৰ লগত ইমান ধুনীয়াকৈ হাঁহি মাতি মানে এক্টিং কৰি দেখাইছে তৰামাই যেনেকৈ আগবঢ়ায় সকলো ক্ষেত্ৰতে নাচ গান এক্টিং আপোনালোককতো আৰু তৰামাই কথা বেলেগকৈ ক'বই নালাগে আপোনালোকেতো তৰামাইক ভাল পায়েই আৰু ময়ে নহয় সকলোৱে তৰামাইক ভাল পায় মই এইটো কথা জানো গতিকে ঠিক সেইদৰে তৰামাই জীয়েকো বহুত বেছি আগবাঢ়ি গৈ আছে কাৰণ তৰামায়ো বহু জীয়েকেও বহুত বেছি ধুনীয়া গান গাই ডেন্স কৰে আৰু ঠিক সেইদৰে মাক যেনেকৈ বহু চবতে আগ্ৰহী চবতে আগবঢ়া আৰু ঠিক সেইদৰে জীয়েকো আগবাঢ়ি যাব বুলি আশা থাকিল গতিকে নতুন প্ৰজন্ম ভাল দিশত ধুনীয়াকৈ আগুৱাই লৈ যোৱাটো গতিকে মাকৰ বহুত বেছি দায়িত্বত থাকে নহয় জানো আৰু মাক চাই জীয়েক বুলিও কথা এটা থাকেতো গতিকে মাক যেনেহেন জীয়েকো তেনেহেন বহুত ধুনীয়া হ'বগৈ সময়ত গৈ যেনেকৈ তৰামাই সকলোৰে নাম মানে আমাৰ অসমৰ নাম উজ্বলাইছে কাৰণ তৰামাই কথা ক'বই লাগিব তৰামাই অকল নাচ গান এক্টিং তাতেই নহয় আৰু ড্ৰেছ পাতিপৰা ইমান ধুনীয়া পিন্ধে কেতিয়াও কোনো ক্ষেত্ৰতে ক'ব নোৱাৰিব যে তৰামাই কিহৰ কাৰণে এনেকুৱা ড্ৰেছ পিন্ধিলে এনেকুৱা কৰিলে তৰামাই সঁচাকৈ বহুত বেছি আগবঢ়া বহুত বেছি ভাল লাগে চীমাবাক তেতিয়া মই বহুত বেছি ভাল পাওঁ আৰু যিসকলে তৰামাইক বহুত বেছি ভাল পায় এটা এটা কমেণ্ট কৰি মোক বাৰু জনাবচোন আৰু মোৰ মৰমৰ বেহাৰবাৰীখন আপোনালোকে ভাল পায়নে মোৰ মৰমৰ বুলি কিয় ক'লোঁ কাৰণ বেহাৰবাৰী আউটপোষ্টখন কাৰণ বেহাৰবাৰী আউটপোষ্টখন চাই মই বহুত ভাল পাওঁ কাৰণ বেহাৰবাৰী আউটপোষ্টৰ পৰাই তৰামাইক চিনাকি নগয়েনী হয়নে নহয় গতিকে ভাল লাগে ইমান ধুনীয়াকৈ মানে প্ৰতিটো ক্ষেত্ৰতে নতুন নতুন কাহিনী লৈ আহি পেলাই এক্টিং কৰে তেওঁৰ এক্টিংটো সদায় ভিত্তিক কমি প্ৰায়বিলাক খঙতে থকা দেখা পোৱা যায় গতিকে বহুত বেছি ভাল লাগে তেওঁ আপোনালোকে নিশ্চয় গম পাইছে কাৰণ বেহাৰবাৰী আউটপোষ্টত তৰামাই ফাৰ্ষ্টৰ পৰা এতিয়ালৈকে ফাৰ্ষ্টৰ পৰা এতিয়ালৈকে তৰামাই একেৰাহিয়ে এক্টিং কৰিয়ে আছে নহয় জানো গতিকে আমিও বিচাৰোঁ অনাগত দিন দিনতো যাতে তেওঁ ধুনীয়া ধুনীয়া কাহিনীত লৈ আহি এক্টিং কৰি গৈ থাকে নহয় জানো গতিকে এইটো এটা বহুত ভাল লগা কথা কাৰণ যেতিয়াৰ পৰাই আহিছে হয়তো দুই চাৰিদিন বা দহদিনমানৰ কাৰণে কিবা অসুবিধাৰ কাৰণে বা কেইদিনমানৰ কাৰণে নাহিব পাৰে কিন্তু তাৰপিছত বেহাৰবাৰীত আকৌ আহি বেহাৰ তৰামাই এক্টিং কৰিছেই মই মই যেতিয়াই বেহাৰবাৰী আউটপোষ্টত সদায় আঠটা বজাত বহি লওঁ যেতিয়া তৰামাই আহে মোৰ বহুত বেছি ভাল লাগে অকল তৰামাই বুলিও নহয় কোম কুম ইচ্ছা যিমানখিনি আছে সকলোকে মোৰ বহুত বেছি ভাল লাগে আৰু তেওঁলোকেও বেহাৰবাৰী আউটপোষ্টখন বহুত বেছি ভাল লগাই আছে আৰু এগৰাকী ব্যক্তিৰ কথা মনত পৰিলে মানে ছোৱালীৰ ক্ষেত্ৰত মোৰ বহুত বেছি দুখ লাগে সেইগৰাকী হৈছে মোৰ একদম বহুত বেছি ভাল লগা আছিলে বেহাৰবাৰী আউটপোষ্টৰ বিউটি বাৰ্লিউন কাৰণ বিউটি বাৰ্লিউনক ইমানেই বেছি ভাল পাওঁ ফাৰ্ষ্টৰ পৰা যেতিয়াৰ পৰাই এক্টিং কৰিছে তেতিয়াৰ পৰাই মোৰ সঁচাকৈ বহুত বেছি ভাল লাগে কাৰণ তেখেতৰ এক্টিংবিলাক সঁচাকৈ মানে বহুত বেছি জমনি কৰে আৰু যি নহওক আগৰ যিবোৰ এপিচিউড আগৰ যিবোৰ এপিচিউড আছে সেইবোৰ প্ৰায়ে আমি চাওঁ যেনে আপোনালোকৰ নিশ্চয় মনত আছে যেতিয়া ভাড়াঘৰৰ মানুহক দেখাবৰ কাৰণে বিউটি পাৰ্লনে মোহনক গিৰেক হিচাপে লৈছিল সেইটো চিন কেতিয়াও নাপাহৰোঁ আৰু এদিন যে ৰাতি শুই থাকোঁতে গৈ পেলাই গোটেইসোপাই যে বেহাৰ বিউটি পাৰ্লনক যে মানে বহুত বুলি ভয় খুৱাইছিলে আপোনালোকৰ নিশ্চয় মনত আছেনে গতিকে বিউটি পাৰ্লনে খুব যে মানে হেৰি কৰিলে এইটো কি বুলি কয় মাৰপিট কৰিলে সেই বস্তুটো সঁচাকৈ মোৰ এতিয়াও মানে চকুত ভাহি থাকে সঁচাকৈ বহুত বেছি ভাই লাগে ভাল লাগে আৰু কে কে দা আৰু বিউটি পাৰ্লন যেনেকৈ লাগি থাকে কাজিয়া খুটুক খাটাককৈ লাগি থাকে গাড়ীখনক লৈ ফাৰ্ষ্টতে সঁচাকৈ বহুত বেছি ভাল লাগে আৰু আপোনালোকৰ নিশ্চয় মনত আছে বেহাৰবাৰী আউটপোষ্টখনৰ মেইন মানুহ ফাৰ্ষ্টৰ পৰা আছিলে কে কে ছাৰ আৰু বিউটি বেলুন অন্য আৰু মণি বৌ মণিবৌৰ নামটোতো ল'বই লাগিব মণি বৌ সুস্মিতা আমাৰ বৰ্ষাৰণীবা আৰু এজন ভাল এক্টৰে আছিলে মই নাম পাহৰিছোঁ আৰু কেইবাজনো আছিলে নয়না আছিলে ফাৰ্ষ্টৰ পৰা তেওঁলোকে কেইবাজনো আছিলে তেওঁলোকে বেহাৰবাৰী আউটপোষ্টখন বহুত ধুনীয়াকৈ আগবঢ়াই লৈ গ'ল ধুনীয়া ধুনীয়া এক্টিং লৈ আহি ধুনীয়া ধুনীয়া মানে কে কাহিনী নতুন নতুন লৈ আহি গতিকে ৰাইজক তেওঁলোকে বহুত বেছি মৰম দিলে আৰু ঠিক সেইদৰে তেওঁলোকৰ চেলখন চাই চাই ৰাইজেও বহুত বেছি আগুৱাই লৈ গ'ল সেইকাৰণে দহ বছৰ একমাহ অতিক্ৰমো কৰিলে নহয় জানো কিন্তু দুখ লগা কথা যে বিউটি পাৰ্লৰ তাৰপিছত কে কে মোহন এতিয়া বেহাৰবাৰী আউটপোষ্টখনত নাই কিন্তু তেওঁলোক নথকাৰ কাৰণে ৰাইজে বহুতে চোৱা বাদ দিছিলে বহুত মানুহে চোৱা বাদ দিছে আৰু এটা কথাই কয় যে কে বেহাৰবাৰী আউটপোষ্টত কে কে মোহনৰ বহুত বেছি অহংকাৰ হৈছে কিন্তু সেইটো নহয় কাৰণ তেওঁলোকৰ নতুন নতুন এক্টিং কৰিছে তেওঁলোকে নতুন নতুন মানে চিনেমাত চাঞ্চ পাইছে নতুন নতুন তেওঁলোকৰ ব্যস্ততাৰ মাজত আচলতে তেওঁলোকে আঁতৰি গৈছে কাৰণ দহ বছৰ একমাহ অতিক্ৰম কৰিলেই নহয় জানো গতিকে সকলোৱে এদিন দেখোন যেতিয়া এজন তেওঁক কথা সুধিছিলে আমাৰ কে কে ছাৰক তেতিয়া কৈছে যে মোক লগ পোৱা মানুহবিলাকে কয় যে আপোনাক এইটোৱে এক্টিঙত চাইছে আমনি লাগিছে বেহাৰবাৰী আপুনি বেলেগ এক্টিঙত যাওক এনেকৈ বুলি আগতে কৈছিল কিন্তু যেতিয়া বোলে মানে অনলাইনৰ যিবোৰ ফ্ৰেণ্ডসকল তেওঁলোকে যে কমেণ্ট দিয়ে দিয়ে যে আপুনি আহক আহককৈ সেইটো মানে অলপমান বেলেগ হয় বাকী লগ পোৱাবিলাকে ভালেই পাইছে বোলে তেওঁ আঁতৰি অহাত কিন্তু সেইটো নহয় তেওঁ বেহাৰবাৰী আউটপোষ্টৰ কে কে মোহনৰ চৰিত্ৰটো এটা বেলেগ ধৰণৰ চৰিত্ৰ আপোনালোকে নিশ্চয় গম পায় মোহ কে ডায় প্ৰতিজন ব্যক্তিৰ লগতে হোমাই আছিলে এটা নতুন নতুন মানে কাহিনী লৈ আহি তেওঁৰ মানে কিবা নাক খুচুৱালে কিবা বুদ্ধি ওলোৱাৰ দৰে মানে কথা ওলোৱাৰ দৰে এনেকুৱা দৰে মানে যিহেতু এনেকুৱা লাগে যেন তেওঁ এক্টিংবিলাকত মানে তেওঁ যে কোনো ধৰণৰ ৰিহাৰ্চেল নকৰাকৈ এক্টিংবিলাক নিজেই নিজেই ধুনীয়াকৈ কৰে মানুহক হমুৱাই থাকে এনেকুৱা ধৰণৰ এটা লাগিছিলে মানে নতুনত্ব এটা পাইছিলোঁ আৰু ঠিক সেইদৰে মোহনৰ কথাটো ক'বই নালাগে গতিকে মোহনেও কিমান বেছি ধুনীয়া এক্টিং কৰিছিলে গতিকে ভাল লাগে গতিকে তেওঁলোকক মানে প্ৰতিটো মানে খণ্ড আমি কেতিয়াও নাপাহৰোঁ অৱশ্যে এটা কথা এতিয়াও তেওঁলোকৰ যিবোৰ এক্টিং কৰি যোৱা খণ্ডবিলাক এতিয়াও চাই থাকোঁ বাৰু দেই কাৰণ ৰিলচবিলাকতো আহি থাকে নিজে মাৰি হ'লেও চাওঁ কাৰণ ভাল লাগে যিটো ভাল লাগে ভালেই লাগে বাৰু যি নহওক ইমান দিন অন্তত তাৰপিছত বহুত দিন বেহাৰবাৰী আউটপোষ্টখন তেওঁলোক যোৱাৰ পিছত আৰু অলপ দিন পিছত বেহাৰবাৰী আউটপোষ্টখন অলপমান সেৰেঙা হৈ পৰিছিলে আৰু মানে চাওঁ চাই ভাল নালাগা হৈ পৰিছিলে তাৰপিছত যেনিবা জল্পনা কল্পনা অন্তত মানে কমেডিহে বেছি চবেই ভাল পায় নহয় জানো তাৰপিছত কি হ'ল আমাৰ অসমৰ জনপ্ৰিয় ইটিভাৰ বুলিয়ে ক'ব লাগিব ৰাজীৱ দেউৰী আহিলে যিয়ে নেকি মোহনৰ ঠাই দখল কৰিব দমবড়ো হিচাপত আহিছে এতিয়া আকৌ আপোনালোকে চাবচোন গাইজ হেৰি এতিয়া এক্টিং কৰি আছে ৰাজকুমাৰ যে ৰাজকুমাৰৰ এক্টিং কৰি আছে চুলি তুলি পূৰা লগাই মেলি লৈ কালিৰ পৰা আহিছে একেবাৰে মজা লাগিছে চাবলৈ গতিকে সঁচাকৈ বহুত বেছি ভাল লাগে গতিকে আমি বিচাৰোঁ যে আমাৰ মৰমৰ ৰাজীৱেও যাতে বহুত আগুৱাই লৈ যায় এনেকৈ যাতে বেহাৰবাৰী আউটপোষ্টখন যাতে বহুত আগবঢ়াই লৈ যায় গতিকে এতিয়াও হয়তো বহুতে বেহাৰবাৰী আউটপোষ্টখন চাই আছে কাৰণ আমাৰ ভাৰতৰ ভিতৰত দ্বিতীয় স্থান পাইছে যিহেতু দহ বছৰ অতিক্ৰম কৰিলে গতিকে ইমান বেছি এখন ফেমাছ চিৰিয়েল গতিকে কিয়নো নাচাব সকলোৱে চাই আছে বাৰু যি নহওক মোৰ ভিডিঅ' এতিয়ালৈকে চাই থকা সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ মাজতে মই ভিডিঅ' দি আছোঁ আৰু সদায় দি যাম আপোনালোকে এনেকৈ আগবঢ়াই লৈ যাব আৰু বেয়া বেয়া কমেণ্ট নকৰিব মই কাৰো কথা বেয়াকৈ ভিডিঅ' বনোৱা নাই মই কম ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই ল'ব মই তৰামাইক বহুত বেছি ভাল পাওঁ তাৰ কাৰণে মই তৰামাইক ভিডিঅ' দি আছোঁ ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানেই আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে কমেণ্ট কৰিব